নমস্কাৰ মই ৰিমঝিম পাঠক আপোনালোক সকলোকে পুনৰবাৰ স্কৰডেমিৰ আন এটা ক্লাছলৈ স্বাগতম জনাইছোঁ যত এতিয়া পঢ়া হ'ব সহজ আৰু আজি আমি এটা খুব ইণ্টাৰেষ্টিং টপিক খুব ইম্পৰ্টেণ্ট টপিক এটা আজি আমি ডিছকাছ কৰিব গৈ আছোঁ আৰু যিটো হৈছে এৱাৰ্ডছৰ বিষয়ে ৰাইট যিকোনো এক্সামৰ কাৰণে আমি মই ক'ব নালাগে হয়নে নাই আমি সকলোৱে জানো যে এৱাৰ্ডছ এইবোৰ কিমান ইম্পৰ্টেণ্ট হয় এৱাৰ্ডছ এণ্ড অনাৰ্ছ এইবোৰ কিমান ইম্পৰ্টেণ্ট হয় যিকোনো এটা এক্সামৰ কাৰণে লাষ্ট এক্সামবোৰতো আমাৰ আহি গৈছে লাষ্ট যিটো এডিআৰ এক্সাম আহি হৈ গৈছে তাতো আহিছে যদি আপোনালোকে কুৱেশ্যন পেপাৰবোৰ পাইছে ইতিমধ্যে দেখিছে বা আগৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰো চালে দেখাই পাব যে যিকোনো আমাৰ স্পৰ্টছ এণ্ড এৱাৰ্ডছৰ লগত জড়িত কুৱেশ্যন এটা হ'লেও থাকে হয়নে চ' এটা কুৱেশ্যন এটা মাৰ্কছো কিন্তু এক নম্বৰো কিন্তু খুব ইম্পৰ্টেণ্ট হয়নে মানে এটা কুৱেশ্যনো খুব ইম্পৰ্টেণ্ট হয় সেই এটা কুৱেশ্যনে আমাৰ জীৱনটো সলাই দিব পাৰে হয়নে নাই তো আজি আমি এটা নতুন টপিকৰ সৈতে আমি আজি ক্লাছটো আৰম্ভ কৰিব গৈ আছোঁ গুড আফটাৰনুন এভৰি ওৱান গুড আফটাৰনুন বহুত দিনৰ মূৰত নহয় মই বহুত দিনৰ মূৰততো অহা নাই কালি 7 বজাত এটা ক্লাছ কৰিছোঁ তো সেইটো আছিলে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ডিছকাশ্যন অৰ্থাৎ আমি আগৰ কুৱেশ্যন পেপাৰবোৰ ডিছকাছ কৰি আছিলোঁ ৰাইট কৰিছিলোঁ আৰু এনেকুৱাকৈ কৰিম বুলিও মই ক'লোঁ কালি কেনেকৈ কৰিম কি কৰিম হয়নে চ' আজি এৱাৰ্ড পঢ়োঁ আৰু নেক্সট আৰু আহিম এনেকুৱা কিছুমান ইণ্টাৰেষ্টিং টপিক লৈ পেলাই কুৱেশ্যন পেপাৰৰ ছিৰিজটো কৰিব বাকীয়ে আছে ইতিমধ্যে হয়নে নাই তো সেইটোও কমপ্লিট কৰিব লাগিব আমি অ'কে আৰু এই ক্লাছটোৰ PDF ক'ত পাই যাব আপোনালোকে এই ক্লাছটোৰ PDF পাই যাব এইটো টেলিগ্ৰাম চেনেলত ৰিমঝিম দ্য স্কৰডেমি বুলি চাৰ্চ কৰিলে এই টেলিগ্ৰাম চেনেলটোত এই ক্লাছটোৰ PDFটো পাই যাব ঠিক আছে অ'কে চ' ক্লাছটো ষ্টাৰ্ট কৰোঁ আৰু ষ্টাৰ্ট কৰাৰ আগতে এটা আপোনালৈ ৰিকুৱেষ্ট থাকিল মোৰ মোৰ ফালৰ পৰা যে ক্লাছটো প্লিজ শ্বেয়াৰ কৰি দিব যদি ভাল পাইছে ক্লাছটো এটা লাইক কৰি দিব আৰু যদি কিবা প্ৰব্লেম থাকে কমেণ্টত জনাব বা যদি পিছতো কোনোবাই চাই আছে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু আনচাৰবোৰ কমেণ্ট কৰিব অ'কে কমেণ্ট কৰিব কিয় কওঁ কাৰণ যেতিয়া নিজে আনচাৰ দিব তেতিয়াহে জানিব ন যিটো আনচাৰ দিলে সেইটো কাৰেক্ট হৈছে নে নাই হয়নে নাই চ' ভুলৰ পৰাহে শিকিম হয়নে ভুল হ'লেহে গম পাম যে আচ্ছা ভুল হৈছে এইটো পঢ়িব লাগিব এইখিনি বস্তু পঢ়িব লাগিব অ'কে আৰু এইখিনিতে এটা কথা কৈ থওঁ যে যেতিয়া আমি এৱাৰ্ডছৰ বিষয়ে চাম আমি যিহেতু ষ্টেট এক্সাম দিব গৈ আছোঁ হয়নে তো মেইনলি আমি ৱৰ্ল্ডৰ ইণ্টাৰনেশ্যনেল এৱাৰ্ড সকলোবোৰ ইণ্টাৰনেশ্যনেল এৱাৰ্ড ফ'কাছ কৰাতকৈ কিছুমানহে ইণ্টাৰনেশ্যনেল এৱাৰ্ড ফ'কাছ কৰিব লাগিব ফৰ এক্সাম্পল নোবেল প্ৰাইজ তেনেকুৱা আৰু আছে কিছুমান অ'কে অস্কাৰ তো এনেকুৱা ইণ্টাৰনেশ্যনেল এৱাৰ্ডবোৰ ফ'কাছ কৰিম বাকী বেলেগ ইমান ইণ্টাৰনেশ্যনেল এৱাৰ্ড ফ'কাছ কৰিব নালাগে মেইন হ'ব আমাৰ অসমৰ আৰু আমাৰ ভাৰতৰ লগত জড়িত এৱাৰ্ডছখিনি তো আজি এটা ক্লাছ লৈ আহিছোঁ আজি এইটো পাৰ্ট ওৱান বুলি ধৰি লওক নেক্সট আৰু এটা ক্লাছত মই এৱাৰ্ডছৰ বিষয়ে ডিছকাছ কৰিম এটা ক্লাছত শেষ নহ'ব তো নেক্সট আৰু এটা বেলেগ এটা ক্লাছত ডিছকাছ কৰিম আৰু আজি ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে এইটো ইয়াতে দিয়া হৈছে ফাৰ্ষ্ট কুৱেশ্যন কৈছে হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন হয় হয়তো ব্যক্তিগৰাকী বহুতৰ কাৰণে চিনাকি হ'বও পাৰে বা চিনাকি নহ'বও পাৰে জ্ঞানপীঠ বঁটাৰ কথা কোৱা হৈছে জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰত অসমীয়া ব্যক্তি বুলি সোধা হৈছে অপশ্যন দিয়া হৈছে নীলমণি ফুকন বীৰিঞ্চি কুমাৰ বৰুৱা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু মামণি ৰৈচম গোস্বামী ৰাইট যেতিয়া জ্ঞানপীঠ বঁটাৰ কথা কোৱা হ'ব জ্ঞানপীঠ বঁটা ইয়াতে আমাক অসমৰ সুধিছে ৰাইট পাৰ্টিকুলাৰলি অসমীয়া বুলি সুধিছে নৰ্মেল আমাক যদি প্ৰথমগৰাকী জ্ঞানপীঠ বঁটা লাভ কৰা ব্যক্তি বুলি যদি সোধে তেনেহ'লে ফাৰ্ষ্ট ৰিচিপিয়েণ্ট বুলি যদি সোধে তেনেহ'লে মনত ৰাখিব ফাৰ্ষ্ট ৰিচিপিয়েণ্ট বুলি সুধিলে কি হ'ব জি শংকৰা কুৰুপ হৈ যাব ঠিক আছে ফাৰ্ষ্ট ৰিচিপিয়েণ্ট হৈ যাব জি শংকৰা কুৰুপ অ'কে অ'কে আৰু তেওঁ কোনটো লেংগুৱেজৰ কাৰণে পাইছিলে মালায়ালম লেংগুৱেজৰ কাৰণে পাইছিলে আৰু জ্ঞানপীঠ বঁটা যেনেকৈ জ্ঞানপীঠ বঁটা সাহিত্য একাডেমী বঁটা আছে জ্ঞানপীঠ বঁটা যিকোনো লিটাৰেচাৰৰ ক্ষেত্ৰত হায়েষ্ট এৱাৰ্ড বুলি মানা হয় ঠিক আছে তো ইয়াতে কুৱেশ্যন অপশ্যন আছে নীলমণি ফুকন বীৰিঞ্চি কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ বীৰিঞ্চি কুমাৰ বৰুৱা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু মামণি ৰৈচম গোস্বামী তিনিগৰাকীটো ব্যক্তি হয় এগৰাকী ব্যক্তি এনেও জড়িত নহয় আৰু তেওঁ প্ৰথমো নহয় কি হ'ব পাৰে আনচাৰ ইয়াছ অপশ্যন আহিছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ৰাইট অ'কে তো আমাৰ আনচাৰ কি হৈ যাব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য অ'কে তেওঁ কিহৰ কাৰণে পাইছিলে তেওঁ কিহৰ কাৰণে পাইছিলে যদি সেইটো কুৱেশ্যন আমাক সোধে তেনেহ'লে কি হ'ব তেওঁৰ যিখন মৃত্যুঞ্জয় বুলি যিখন উপন্যাস আছে সেই উপন্যাসখনৰ কাৰণে কি পাইছিলে তেওঁ জ্ঞানপীঠ বঁটা পাইছিলে ৰাইট
নীলমণি ফুকনদেৱেও জ্ঞানপীঠ বঁটা পাইছিলে, কিমান চনত পাইছে তেওঁ? 2021 চনত পাইছে। আৰু মামণি ৰয়ছম গোস্বামী বাইদেউ জ্ঞানপীঠ বঁটা পাইছিলে, আৰু তেওঁ কিমান চনত পাইছিলে? তেওঁ 2000 চনত পাইছিলে। নীলমণি ফুকন আৰু মামণি ৰয়ছম গোস্বামীয়ে লাইফ টাইম মানে জীৱনজোৰা বঁটা হিচাপে তেওঁলোকক, জীৱনজোৰা কৃতিত্ব ৰাজিৰ হিচাপে তেওঁলোকক জ্ঞানপীঠ বঁটা দিয়া হৈছিলে। জ্ঞানপীঠ বঁটা চালে আমি প্ৰথম কোনগৰাকী ব্যক্তিয়ে পাইছিলে, অ'কে, আৰু অসমৰ পৰা কোনে কোনে পাইছে সেইটো ইম্পৰ্টেণ্ট, সেইটো চাব লাগিব। ক্লিয়াৰ? অ'কে অ'কে চ' নেক্সট, আৰু এইগৰাকী ব্যক্তি কি হয়, যিটো আনচাৰ হ'ব আমাৰ, সেইটোৱে আমাৰ এইগৰাকী ব্যক্তি হয়। হয়তো আমি এই কুৱেশ্যনৰ আনচাৰটো বহুতে জানো, বাট ব্যক্তিগৰাকীক হয়তো আমি বহুতে চিনি নাপাওঁ, হয়নে? নেক্সট কুৱেশ্যন চাওঁ, অ'কে নেক্সট কুৱেশ্যন চাওঁ। নেক্সট কুৱেশ্যন কি আছে, হু হেজ ৱন দ্য 2021 জ্ঞানপীঠ এৱাৰ্ড? কৈয়ে দিলোঁ, 2021 চনৰ জ্ঞানপীঠ বঁটা কোনে লাভ কৰিছিলে? অকণমান এইফাল ইফাল হৈ গৈছে চন দুটা কওঁতে, কোনে লাভ কৰিছিলে? নীলমণি ফুকন, দামোদৰ মৌৰ্য, জি শংকৰা কুৰুপ, মামণি ৰয়ছম গোস্বামী। অ'কে এতিয়া চোৱা, কৈ দিলোঁনে কুৱেশ্যনৰ আনচাৰটো কি হ'ব পাৰে? 2021 চনৰ জ্ঞানপীঠ বঁটা কোনে লাভ কৰিছিলে? অপশ্যন নীলমণি ফুকন দিয়া হৈছে, তাৰপিছত দামোদৰ মৌৰ্য দিয়া হৈছে, জি শংকৰা কুৰুপ আৰু মামণি ৰয়ছম গোস্বামী। বহুতে কি খেলি মেলি কৰিব, জি শংকৰা কুৰুপটো আমি দেখিলোঁ ফাৰ্ষ্ট আছিলে, তো তেওঁটো নহ'ব। মামণি ৰয়ছম গোস্বামী 2000 চনতে পাইছে, তেওঁও নহ'ব। থাকিল কি দামোদৰ মৌৰ্য আৰু নীলমণি ফুকন, এওঁলোক দুগৰাকীৰ ভিতৰত কোন হ'ব? ইয়াতে নীলমণি ফুকনদেৱৰ ফটোখন দেখি পেলাই সেইটোৱে ভাবিছে নেকি যে নীলমণি ফুকনে হ'ব? মই যে নীলমণি ফুকনদেৱে যে জ্ঞানপীঠ বঁটা পাইছিলে সেইটোৰ কাৰণে মই লৈ আহিছোঁ, আনচাৰটো যে তেওঁৱে হ'ব সেইটো নহ'বও পাৰে। অ'কে চ' তেওঁক জাষ্ট তেওঁক সেই বঁটা প্ৰদান কৰা হৈছিলে সেইখিনি মই দেখাবৰ কাৰণে তেনেকুৱাকৈ তেওঁক ইয়াতে সেইখন ফটো লৈ আহিছোঁ, কিন্তু আনচাৰ তেওঁ নহ'বও পাৰে, হ'বও পাৰে, নহ'বও পাৰে। অ'কে আনচাৰ কি হ'ব পাৰে, ডিটো কোনোপধ্যে নহয়, মামণি ৰয়ছম গোস্বামীটো নহয়, কি হ'ব? মই কি কৈছিলোঁ যে নীলমণি ফুকন পাইছিলে কিমান চনত, তেওঁ 2000 চনত। তো 2021 বুলি যেতিয়া ক'ব তেতিয়া আনচাৰ কি হৈ যাব, দামোদৰ মৌৰ্য। অ'কে অ'কে তেওঁৱে হয়নে? অ'কে চ' নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট পোষ্টমাছ ৰিচিপিয়েণ্ট অফ ভাৰত ৰত্ন? কোনে প্ৰথমে মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা লাভ কৰিছিল? এক ছেকেণ্ড 2021 কৈছে ন, তো এইটো 2021 হ'লে দামোদৰ মৌৰ্য নহ'ব, তেওঁ 2022 হ'ব, এইটো মোৰ ভুল হৈ গ'ল, চৰি। নীলমণি ফুকন হ'ব 2021, তেওঁ পাইছিলে 2021 চনত, আৰু দামোদৰ মৌৰ্য 2022 কোকানি লেংগুৱেজৰ কাৰণে পাইছিলে, ঠিক আছে? অ'কে চ' চৰি, এইটো ভুলতে দামোদৰ মৌৰ্য বুলি কৈ দিলোঁ। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট পোষ্টমাছ ৰিচিপিয়েণ্ট অফ দ্য ভাৰত ৰত্ন? কোনে প্ৰথমে মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে, ঠিক আছে? ভাৰত ৰত্ন বঁটাৰ কথা কোৱা হৈছে, তো এই ভাৰত ৰত্ন বঁটা আমাক ইয়াতে কুৱেশ্যন দিয়া হৈছে মৰণোত্তৰভাৱে কোনে লাভ কৰিছিলে, ঠিক আছে? এতিয়া আমাক এই ভাৰত ৰত্ন বঁটাৰ বিষয়ে যেনেকৈ হ'লেও যি হ'লেও কুৱেশ্যন সুধিব পাৰে, প্ৰথম কোনগৰাকী ব্যক্তিয়ে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে, দেন সুধিব পাৰে প্ৰথম কোনগৰাকী মহিলাই প্ৰথমে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে, প্ৰথম কোনগৰাকী সংগীতজ্ঞই ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে, অসমৰ পৰা কোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে, ক্ৰিকেটাৰ কোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে, চ' এনেকুৱাকৈও কুৱেশ্যন সুধিব পাৰে। যিহেতু আমাক মৰণোত্তৰভাৱে বুলি কৈছে, যিকেইটা অপশ্যন আছে, চি ৰাজগোপালাচাৰী, ইন্দিৰা গান্ধী, লাল বাহাদুৰ শাস্ত্ৰী আৰু ভূপেন হাজৰিকা। অ'কে চ' চি ৰাজগোপালাচাৰী, অ'কে চি ৰাজগোপালাচাৰী, তেওঁ কি আছিলে, ফাৰ্ষ্ট এৱাৰ্ডি আছিলে, ফাৰ্ষ্ট ৰিচিপিয়েণ্ট আছিলে যোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে। অ'কে তেওঁৰ লগত আৰু দুগৰাকী আছিলে যোন কি হয়, এগৰাকী আছিলে চি ভি ৰমন যোনে কি হয় ফিজিক্সত প্ৰথম নোবেল বঁটাও লাভ কৰিছিলে, হয়নে?
আৰু এগৰাকী কোন আছিল তিনি গৰাকী বুলি মই কলো এগৰাকী আছিল সি ৰাজগোপালাচাৰী সি ভি ৰমণ আৰু এগৰাকী কোন আছিল হেতু মোক কোৱা তোমালোকে হেতু মোক কোৱা মই কৈ আছো তিনি গৰাকীৰ ভিতৰত দুগৰাকী হল আৰু এগৰাকী কোন আছিল প্ৰথমে ভাৰত ৰত্ন বঁটা লাভ কৰা ইন্দিৰা গান্ধী কেতিয়া হ'ব যেতিয়া আমাক ফার্স্ট ফিমেল বুলি ক'ব প্ৰথম মহিলা বুলি ক'ব ভাৰত ৰত্ন বঁটা লাভ কৰা তেতিয়া হলে ইন্দিৰা গান্ধী হ'ব দেন ইফালে দিয়া হৈছে কি লাল বাহাদুৰ শাস্ত্ৰী আৰু ভূপেন হাজৰিকা মৰণোত্তৰভাৱে ভূপেন হাজৰিকাৰ আগত আকৌ বেলেগেও লাভ কৰিছে তো মৰণোত্তৰভাৱে ভূপেন হাজৰিকা নহয় তেনেহলে আনসার কি হৈ যাব আমাৰ লাল বাহাদুৰ শাস্ত্ৰী আৰু এগৰাকী কি আছিল Yes, answer ahise aru egoraki Pranab Mukherjee nohoy aru egoraki kun asile CV Raman aru egoraki kun asile amar Bharat Borkhor prothom goraki vice president kun asile aru ditiyo goraki president kun asile etu hudhile answer kobo pariba kun asile Radha Krishnan right Sarvapalli Radha Krishnan ei tiniyo goraki ki hoy Bharat Ratna bota labh kora prothom byakti okay মনত থাকিবনে আৰু এইখন কাৰ ফটো হয় লাল বাহাদুৰ শাস্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰী দেৱে প্ৰথমে মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা লাভ কৰিছিল ওকে সো ইয়াতে এবাৰ সেম আনসারটো কৈয়ে দিছো মই হু ওয়াজ দা ফার্স্ট ওমেন টু গেট ভাৰত ৰত্ন এৱাৰ্ড ভাৰত ৰত্ন বঁটা লাভ কৰা প্ৰথম গৰাকী মহিলা বুলি হুদিছে ফার্স্ট ওমেন জাস্ট কৈ দিলো ইন্দিৰা গান্ধী সৰোজিনী নাইডু লতা মঙ্গেশকৰ এম এছ শুভলক্ষ্মী এম এছ শুভলক্ষ্মীটো আমাৰ আনসার আহে অৰ্থাৎ ভাৰত ৰত্নৰ ভিতৰত পৰে তেওঁ কেতিয়া হ'ব তেওঁ কোৱেশ্চনটো আমাক এনেকে সুধিব পাৰে হয়তো সুধিব পাৰে এনেকে তলৰ কোনে লাভ কৰিছিলে বা কোনে লাভ কৰা নাছিলে আৰু মেইনলি কেনেকে সুধে ফার্স্ট মিউজিশিয়ান বুলি সুধে ওকে ফার্স্ট মিউজিশিয়ান যোনে ভাৰত ৰত্ন বঁটা প্ৰথম গৰাকী সংগীতজ্ঞ যোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে তেতিয়া হলে এম এছ শুভলক্ষ্মী হ'ব আৰু প্ৰথম মহিলা বুলি কোৱাৰ লগে লগে ইন্দিৰা গান্ধী এটা মোক কোৱেশ্চন কোৱা মই কৰাইছো এইটো যে ভাৰত ৰত্ন বঁটা লাভ কৰা ফার্স্ট ফৰেইনাৰ কোন আছিলে প্ৰথম গৰাকী ফৰেইনাৰ কোন আছিলে ওকে অকণমান ইজি কৰি দিওঁ যাক আমি কি বুলি জানো ফ্ৰণ্টিয়াৰ গান্ধী বুলিও জানো ওকে যাৰ আমাৰ ভাৰতৰ স্বাধীনতাত যিগৰাকী ব্যক্তিৰ বহুতখিনি ভূমিকা আছিলে কিন্তু পিছত কি হয় পাকিস্তান যেতিয়া ভাৰতখনো পাকিস্তান হিচাপে যেতিয়া ডিভাইড হৈ যায় মানে পাকিস্তান হোৱাৰ পিছত তেওঁ পাকিস্তানলৈকে যাব লগা হয় তেওঁলোক য'ত আছিলে সেইখিনি ঠাই পাকিস্তানত গুচি যায় আৰু পিছত পাকিস্তান চৰকাৰে ভাবিছিলে যে তেওঁ পাকিস্তানৰ কাৰণে এটা খতৰা টাইপ হ'ব পাৰে চ' বহু বছৰলৈকে তেওঁ পাকিস্তানৰ জেলত থৈ দিয়া হৈছিলে ইমানখিনি কৈ দিলোঁ আনচাৰটোতো জানিব লাগে ফ্ৰণ্টিয়াৰ গান্ধী বুলি আমি কাক জানো খান আব্দুল গফৰ খান ৰাইট খান আব্দুল গফৰ খান হৈ যাব আমাৰ কাৰেক্ট আনসার কেতিয়া যেতিয়া আমাক কোৱেশ্চন সুধিব যে ফার্স্ট ফরেইনার প্ৰথমগৰাকী বিদেশী কোন আছিলে যোনে ভাৰত ৰত্ন বঁটা লাভ কৰিছিলে আৰু যাক আমি কি বুলি জানো ফ্ৰণ্টিয়াৰ গান্ধী বুলি জানো ৰাইট ওকে সো এনেকুৱাকে যদি আমি কিবা এগৰাকী ব্যক্তিৰ বিষয়ে চাই আছো তেওঁৰ লগত জড়িত আৰু কিছুমান বেলেগ বেলেগ কথাও ইম্পৰ্টেণ্ট কথাও আমি জানি থৈ দিয়াটো খুব ইম্পৰ্টেণ্ট যেনেকৈ ইন্দিৰা গান্ধীৰ কথা ক'লে তেওঁ আমাৰ ভাৰতৰ প্ৰথমগৰাকী মহিলা কি আছিলে প্ৰধানমন্ত্ৰী আছিলে ৰাইট ওকে ওকে সো নেক্সট কি হ'ব নেক্সট কি হ'ব নেক্সট সৰি নেক্সট কি হ'ব মানে নেক্সট কোৱেশ্চন কি আছে উইচ ফিল্ম হেজ বিন ছিলেক্টেড এজ দ্য ফিল্ম অফ দ্য ইয়াৰ এট দ্য দাদা চাহেব ফাল্কে ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল 2023 2023 চনৰ দাদা চাহেব ফাল্কে আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত কোনখন ছবিয়ে বছৰৰ শ্ৰেষ্ঠ ছবি হিচাপে নিৰ্বাচিত হৈছে ইয়াতে চোৱা ফিল্ম অফ দ্য ইয়াৰ বুলি ক'লে বেলেগ হ'ব আৰু বেষ্ট ফিল্ম বুলি ক'লে বেলেগ হ'ব কেতিয়া 2023 মিনছ ৰিচেণ্টলি সেইটো সুধিছে অপশ্যন দিয়া হৈছে কাশ্মীৰ ফাইলছ পুষ্পা কান্তাৰা আৰু আৰ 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 অ'কে সো যেতিয়া আমাক বেষ্ট ফিল্ম বুলি ক'ব এই কোৱেশ্যনটো মই যেতিয়া ভাৰতৰ বিষয়ে বুলি পঢ়াইছোঁ এটা ক্লাছ আছে ন কেইদিনমান আগতে পঢ়াইছোঁ ভাৰতৰ বিষয়ে তাত মই এই কোৱেশ্যনটোৰ আনচাৰ কৰাইছোঁ মানে এনেকুৱা টাইপৰ এটা কোৱেশ্যন লৈ গৈছিলোঁ তাত মই কৈ দিছিলোঁ যদি ফিল্ম অফ দ্য ইয়াৰ হয় তেতিয়াহ'লে কি হ'ব বেষ্ট ফিল্ম বুলি ক'লে তেতিয়াহ'লে কি হ'ব অ'কে সো এইটো কোৱেশ্যনৰ আনচাৰ মই নকওঁ সেই ভিডিঅ'টো চাব আপোনালোকে আৰু তাত ইয়াৰে আনচাৰটো পাই যাব আৰু যদি ভিডিঅ'টো চাইছে দেন আনচাৰটো গম পাব কি হয় ইয়াতে অ'কে সো এইটো কি হয় মোক জনাব আপোনালোকে আৰু যদি নাজানে তেনেহ'লে ভাৰতৰ বিষয়ে বুলি কেইদিনমান আগতে এটা মই ক্লাছ লোৱা আছে ইউটিউবতে সেইটো ক্লাছ চালে ইয়াতে পাই যাব নেক্সট কোৱেশ্যন
Who was the first winner of the Dada Saheb Phalke Award? Or that Dada Saheb Phalke Botar Pratham Bijoy Kun Asile. Okay. So Pratham Bijoy Bully Hudhise. Option Dia Huise Asa Parekh, Debika Rani, Binod Khanna, Aru Bhupen Hajorika. এটা বস্তু আমি একদম ইজিলি চাব পাৰো যে ভূপেন হাজৰিকা যিহেতু আমাক প্ৰথম উইনাৰ বুলি হুদিছে স্পেসিফিকলি আমাক অসম বুলি কোৱা নাই তেনহলে ভূপেন হাজৰিকা ইয়াতে নাহিব হয়নে এটো আমি সকু মুজি এটো জানো আৰু দেন থাকিল আশা পাৰেখ দেবিকা ৰাণী আৰু বিনোদ খান্না কৰবাত নহয় কৰবাত অকমান আমাৰ সিক্স সেন্সেও এনেকৈ কয় হয়তো বিনোদ খান্নাও নাহিব পাৰে ৰাইট বিনোদ খান্নাও নহ'ব পাৰে থাকিল কি আশা পাৰেখ আৰু দেবিকা ৰাণী তো আনচাৰ কি হৈ যাব আশা পাৰেখ হ'ব নে দেবিকা ৰাণী হৈ যাব কাৰেক্ট আনচাৰ অকে কিমান চনত পাইছিলে আশা পাৰেখ আহি আছে বহুতৰ আশা পাৰেখ ৰিচেণ্টলি যদি আমাক সোধে তেতিয়াহ'লে কাৰেণ্ট এফেয়াৰ্ছ নাচায় আপোনালোকে ৰিচেণ্টলি যেতিয়া সুধিব তেতিয়া আশা পাৰেখ হয়নে ৰিচেণ্টলি মানে কি ইয়াৰ আগৰ বছৰত অকে তো দেবিকা ৰাণী হৈ যাব ইয়াৰে কৰেক্ট আনসাৰ আৰু কিমান চনত আছিলে অলমোষ্ট তোমাৰ 1969 ত আছিলে ঠিক আছে অকে সো নেক্সট কোৱেশ্চন আছে হু হেজ বিন এৱাৰ্ডেড দ্য ফাৰ্ষ্ট লতা দীনানাথ মংগেশকৰ এৱাৰ্ড ইন এপ্ৰিল 2022 লতা মংগেশকৰৰ মৃত্যু কেতিয়া হৈছিলে জানো লতা মংগেশকৰৰ মৃত্যুৰ পিছত তেওঁৰ নামেৰে কি কৰা হয় তেওঁৰ নামেৰে এটা এৱাৰ্ড দিয়া হয় যিটো এৱাৰ্ডক নাম দিয়া হয় লতা দীনানাথ মংগেশকৰ এৱাৰ্ড আৰু 2022 এপ্ৰিল মানে প্ৰথমতে এইটো কি হয় ফাৰ্ষ্ট অকে ফাৰ্ষ্ট এৱাৰ্ডি আৰু এইবাৰো দিয়া হৈছে 2023ত ছিলেক্ট কৰা হৈছে কাক দিব তেওঁ হ'ব ছেকেণ্ড এৱাৰ্ডি তো কাক দিয়া হৈছিলে 2022 চনৰ এপ্ৰিল মাহত প্ৰথম লতা দীনানাথ মংগেশকৰ বঁটা কাক দিয়া হৈছিলে আশা ভোসলেক দিয়া হৈছিলে এ আৰ ৰমান দিয়া হৈছিলে নৰেন্দ্ৰ মোদীদেৱক দিয়া হৈছিলে নে ৰতন টাটাক দিয়া হৈছিলে আনচাৰ কি হ'ব পাৰে মই ইজি কৰি দিওঁ আশা ভোসলে আৰু এ আৰ ৰমান নহয় যদি ভাবিছে যে যিহেতু লতা দীনানাথ মংগেশকৰ হ'লেতো সংগীতৰ ক্ষেত্ৰতে হ'ব তেনেহ'লে হয়তো এ আৰ ৰমান বা আশা ভোসলে হ'ব কিন্তু নহয় আশা ভোসলে কি হ'ব যদি আমাক ছেকেণ্ড বুলি সোধে 2023 চনৰ যদি সোধে তেনেহ'লে কি হ'ব আশা ভোসলে হ'ব ঠিক আছে আনচাৰ কি হ'ব আনচাৰ ইয়েছ সকলোৱে জানে নৰেন্দ্ৰ মোদী হ'ব কাৰেক্ট আনচাৰ ঠিক আছে চ' ইয়াতে এটা বস্তু চাওঁ ইয়াতে এটা বস্তু প্ৰথম কুৱেশ্যনটোতে যিটো এইটো ক'লোঁ এইটো যিটো প্ৰথমতে ক'লোঁ যে এইটো 2021 অ'কে চ' এইটো ঠিকে আছে 2021 মই ভাবিছোঁ 2000 লিখি থৈ দিছোঁ 2020 লিখি থৈ দিছোঁ ঠিকে আছে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন কি আছে হু ৱাজ দ্য ফাৰ্ষ্ট আসামিজ ওমেন টু গেট অৰ্জুনা এৱাৰ্ড অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিলে এতিয়া এইটো নাভাবিব যে অৰ্জুন বঁটা কেৱল অসমৰ কোনোবা এথলিট বা খেল জগতৰ লগত জড়িত কোনোবা ব্যক্তিক দিয়া হয় নহয় ভাৰতবৰ্ষত বিভিন্ন ক্ষেত্ৰত বিভিন্ন খেলত ভাল প্ৰদৰ্শন দেখুওৱা তেনেকুৱাকৈ ব্যক্তিক খেলুৱৈসকলক দিয়া হয় আৰু আমি যে জানিব লাগে অৰ্জুন বঁটা লাভ কৰা অসমৰ কোন কোন ব্যক্তিসকলে অৰ্জুন বঁটা লাভ কৰিছিলে ইয়াতে আমাক কুৱেশ্যন কোৱা হৈছে প্ৰথমগৰাকী ওমেন বুলি সুধিছে প্ৰথমগৰাকী অসমীয়া মহিলা বুলি সুধিছে অসমৰ কিন্তু যদি আমাক কুৱেশ্যন যদি এনেকৈ সোধে অসমৰ পৰা কোনে প্ৰথমে অৰ্জুন বঁটা লাভ কৰিছিলে তেতিয়াহ'লে কিন্তু বেলেগ হ'ব ওমেন বুলি সোধাৰ লগে লগে এইটো 1987 আহি যাব ঠিক আছে কিন্তু 1987ৰ আগতে 1966তে কি কৰিছিলে আমাৰ অসমৰ পৰা অৰ্জুন বঁটা লাভ কৰি থৈ দিছিলে আৰু তেওঁ কোন আছিলে তেওঁ আছিলে ভোগেশ্বৰ বৰুৱা এইটো নাম মনত ৰাখিব যিখিনি মই এক্সট্ৰা কথা কৈ আছোঁ সেইখিনি বস্তু নোট কৰি যাব কপি পেন ওলাই পেলাই ধুনীয়াকৈ নোট কৰি যাওঁ অৰ্জুন বঁটাৰ ওপৰত ধুনীয়াকৈ এটা নোট হৈ যাব অসমৰ অসমীয়াসকলৰ বিষয়ে ঠিক আছে ভোগেশ্বৰ বৰুৱা আছিলে কোন তেওঁ আছিলে প্ৰথমগৰাকী অৰ্জুন বঁটা লাভ কৰা ব্যক্তি অ'কে ফাৰ্ষ্ট পাৰ্চন যোনে অৰ্জুন বঁটা লাভ কৰিছিলে অসমৰ পৰা 1966ত কিয় লাভ কৰিছিলে তেওঁ কি হয় তেওঁ কিয় লাভ কৰিছিলে এইটো এতিয়ালৈকে কিয় লাভ কৰিছিলে কওকচোন গ'ল্ড মেডেল পাইছিলে কিহত গ'ল্ড মেডেল পাইছিলে তেওঁ কোনটো খেলৰ লগত জড়িত তেওঁ ৰানিঙৰ লগত জড়িত 800 মিটাৰ ৰানিঙত তেওঁ গ'ল্ড মেডেল পাইছিলে কোনটো গেমছত পাইছিলে অ'কে এতিয়া আমাক কি সুধিছে প্ৰথমগৰাকী অসমীয়া মহিলা তো ইয়াতে অপশ্যন আছে হিমা দাস লাভলীনা বৰগোহাঁই মোনালিচা বৰুৱা মামণি ৰৈশম গোস্বামী মামণি ৰৈশম গোস্বামীটো দূৰ দূৰণিলৈকে নাহিব থাকিল হিমা দাস লাভলীনা বৰগোহাঁই আৰু মোনালিচা বৰুৱা মেহতা ইয়াৰে কাৰেক্ট আনচাৰ কি হৈ যাব মোনালিচা বৰুৱা মেহতা মোনালিচা বৰুৱা মেহতা
কোনটো খেলৰ হৈতে জড়িত হয়? আমাক যদি কোৱেশ্চন সুধে মনালিসা বৰুৱা মেহতা কি খেলৰ হৈতে জড়িত হয় তেনহলে কি হ'ব? ইয়েছ, এছিয়ান গেমছত পাইছিলে। ওকে, তো মনালিসা বৰুৱা মেহতা কি খেলৰ হৈতে জড়িত হয় তেওঁ এইটো কি হয় কওক, বাকী সেইটো কি হয় কওক, দেন মই কৈ আছো। আৰু বাকীবোৰ যদি চাওঁ, আমাৰ আমাক এনেকৈ সুধিব পাৰে অসমৰ পৰা কোনে কোনে অৰ্জুন বঁটা লাভ কৰিছিল বা কৰা নাই। ফাৰ্ষ্ট আহিব ভোগেশ্বৰ বৰুৱা, দেন মোনালিসা বৰুৱা মেহতা 1987, তাৰপিছত কি আহিব, জয়ন্ত তালুকদাৰ। অ'কে, জয়ন্ত তালুকদাৰ আহিব, তাৰপিছত আহিব শিৱ থাপা, তাৰপিছত ইফালে আহিব হিমা দাস, নোট কৰি থব এইবোৰ, হিমা দাস, দেন আহিব লাভলীনা বৰগোহাঁই। আৰু এই আমাক ৰিচেণ্টলি এটা নিউজ আহিছে, ৰিচেণ্টলি এটা নিউজ কি হয়, ৰিচেণ্টলি অসমৰ পৰা কোনে অৰ্জুন বঁটা লাভ কৰিছিলে সেইটো সুধিব পাৰে। তো আনচাৰ কি হৈ যাব, আমাৰ নয়নমণি শইকীয়া। অ'কে, বহুতে কি হয় এইকেইটা জানে, ভোগেশ্বৰ বৰুৱাদেৱৰ লগত বাকী এইকেইটা জানে, কিন্তু নয়নমণি শইকীয়াৰ কথা বহুতে নাজানে। নয়নমণি শইকীয়াই কেতিয়া পাইছিলে, 2022 চনত পাইছিলে। কিহৰ কাৰণে পাইছিলে, তেওঁ যি কমনৱেলথ গেমছ হৈ গ'ল, সেই কমনৱেলথ গেমছত লন টেনিছত গ'ল্ড মেডেল লাভ কৰিছিলে, যাৰ কাৰণে অৰ্জুন বঁটা লাভ কৰিছে। কুৱেশ্যন সুধিব পাৰে নয়নমণি শইকীয়া কোনটো গেমৰ লগত জড়িত হয়, তো এইটো মনত ৰাখিব, লন টেনিছৰ লগত জড়িত হয়, ৰাইট? লন টেনিছত কি হয়, কমনৱেলথ গেমছত গ'ল্ড মেডেল পাইছিলে কাৰণে তেওঁ কি কৰা হৈছিলে, অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিলে। মই এটা কুৱেশ্যন দিছিলোঁ মনালিসা বৰুৱা মেহতা কিহৰ সৈতে জড়িত হয়, অ'কে, কোনটো খেলৰ সৈতে জড়িত হয় মই এইটো সুধিছিলোঁ। অ'কে, চ' মনালিসা বৰুৱা মেহতা বুলি ক'লে কি হ'ব, তেওঁ হ'ব টেবল টেনিছ, অ'কে, টেবল টেনিছ। আৰু জয়ন্ত তালুকদাৰ কিহৰ সৈতে হ'ব, আৰ্চাৰীৰ সৈতে, ঠিক আছে, আৰ্চাৰীৰ সৈতে। অ'কে, বুজি পালোঁ, এইখিনি বস্তু নোট কৰি ল'ব। ধীৰেণ শৰ্মা, আপোনাৰ যদি ক্লাছ কৰিব ইচ্ছা নাই, আপুনি ওলাই যাওক, বেলেগৰ কিবা শুনি আহি পেলাই ইয়াতে এইবোৰ ক'ব নাহিব দে। ভালকৈ ক্লাছ কৰাই আছোঁ, ভালকৈ ক্লাছ কৰি থাকক। নেক্সট কুৱেশ্যন কি কৈছে চাওক, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু গেট মেজৰ ধ্যানচান্দ খেলৰত্ন এৱাৰ্ড, মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন আছিলে? মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটাৰ কথা কৈছে, অপশ্যন দিয়া হৈছে ভোগেশ্বৰ বৰুৱা, জয়ন্ত তালুকদাৰ, হিমা দাস আৰু লাভলীনা বৰগোহাঁই। তো মেজৰ, ইয়াতে আমাক সুধিছে মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়া। এটা বস্তু আমি জানিব লাগিব যে মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা প্ৰথমতে কোনগৰাকী ব্যক্তিয়ে লাভ কৰিছিলে, হয়নে? আমাক ইয়াতে এইটো সুধিছে যে প্ৰথম অসমীয়া কোন আছিলে। তো আমি সেইটোও জনাৰ আগতে আমি এইটোও জানিব লাগিব যে প্ৰথমতে কোনগৰাকী ব্যক্তিয়ে লাভ কৰিছিলে, ৰাইট? চ' আনচাৰটো ক'ব, মোক ক'ব পাৰিব যে ফাৰ্ষ্ট যদি আমাক ব্যক্তি বুলি সোধে, তেনেহ'লে ফাৰ্ষ্ট পাৰ্চন যদি সোধে, তেনেহ'লে কোন হ'ব এইটো ক'ব পাৰিব। এইটো বাৰু মই কৈ দিম যে প্ৰথম অসমীয়া হ'লে কি হ'ব। অপশ্যন আছে ভোগেশ্বৰ বৰুৱা, জয়ন্ত তালুকদাৰ, হিমা দাস, লাভলীনা বৰগোহাঁই। ইজি কৰি দিওঁ, ভোগেশ্বৰ বৰুৱা আৰু জয়ন্ত তালুকদাৰ নহয়, হিমা দাস আৰু লাভলীনা বৰগোহাঁইৰ ভিতৰত এটা হ'ব। অ'কে, চ' আনচাৰ কি হ'ব, অ'কে, ইয়েছ, আনচাৰ আহিছে জয়ন্ত তালুকদাৰ নহয় বুলি ক'লোঁ মই। অ'কে, আমাক যেতিয়া মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটা, যিটোক আমি আগতে কি বুলি জানিছিলোঁ, ৰাজীৱ গান্ধী এৱাৰ্ড বুলি জানিছিলোঁ, ৰাইট? চ' প্ৰথমতে লাভ কৰা ব্যক্তি কোন আছিলে, বিশ্বনাথ আনন্দ আছিলে, ৰাইট? এইটো আনচাৰ আহিছে, বিশ্বনাথ আনন্দ আছিলে। তো ইয়াতে যেতিয়া সোধা হয় যে প্ৰথমতে কোনগৰাকী অসমীয়াই লাভ কৰিছিলে, তেতিয়াহ'লে কি হ'ব, লাভলীনা বৰগোহাঁই, অপশ্যন ডি। অ'কে, অ'কে, লাভলীনা বৰগোহাঁই। অ'কে, কিমান চনত লাভ কৰিছিলে, 2021 চনত। কিছুমান মানুহক কি পইচা দি ৰাখে নেকি ইয়াতে উৎপাত কৰিবৰ কাৰণে, যাতা কথা ক'বৰ কাৰণে, নিজে একো ইনকাম কৰিব নোৱাৰে নেকি, নিজে বেলেগকৈ ভাল পথেৰে ইয়াতে যাতা কথা ক'বৰ কাৰণে পইচা দিয়ে নেকি, যে যা তাতে গৈ কৈ আহিবি এইবোৰ কথা, এনেকৈ কৈ আহিবি ক্লাছ কৰি থাকিলে টিচাৰে, যেনেকুৱা মানুহ তেনেকুৱা ষ্টুডেণ্টো হয়।
Who was the first cricketer to get Bharat Ratna Award? Okoman agote moi kolu jetia Bharat Ratna botar kotha kobo Bharat Ratna botar kotha kole ami janibo lagibo je cricketer kun hoy prothom cricketer kun hoy enekua ke amak question hude Bharat Ratna bota labh kora prothom goraki cricketer kun asile option dia hoise Kapil Dev MH means Mohammad Azharuddin Azharuddin kotha kua hoise Sachin Tendulkar aru Rohit Sharma right so এটা বস্তু আমি জানো এই তিনিওগৰাকীৰ এগৰাকী হ'ব পাৰে ৰোহিত শর্মা প্ৰথম নহয় ৰোহিত শর্মাৰ আগতেও কোনোবাই নহয় কোনোবাই পাই থৈ দিছে তো যেটা প্ৰথম ক্ৰিকেটাৰ বা ইয়াংগেষ্ট প্লেয়াৰ বুলি যেতিয়া হুধি ইয়াংগেষ্ট প্লেয়াৰ বুলি যেতিয়া ক'ব তেতিয়া হলে কি হৈ যাব আনসার ইয়েস আনসার সকলোৰে আহিছে ঠিকই আহিছে ইয়েস আনসার কি হৈ যাব সচিন টেন্ডুলকাৰ হৈ যাব আৰু ইয়াতে ইয়াংগেষ্ট প্লেয়াৰ বুলিও হুধিব পাৰে এটো মনত ৰাখিবা ইয়াংগেষ্ট প্লেয়াৰ বুলি যেতিয়া হুধিব তেতিয়াও এটো হ'ব ওকে এটো হ'ব ওকে সো নেক্সট কোৱেশ্চন কি হ'ব পাৰে সাউ নেক্সট কোৱেশ্চন দ্য ফার্স্ট অসমিস নোবেল টু গট সাহিত্য একাডেমি অ্যাওয়ার্ড অর্থাৎ সাহিত্য একাডেমি বটা লাভ করা প্রথমখন অসমীয়া উপন্যাস কি হয় এতিয়া ইয়াতে আমাক সোয়া এটা বস্তু সোয়া প্রথমখন উপন্যাস বলি হুদিছে আমাক যদি কোয়েশ্চন এনেকে হুদে যে সাহিত্য একাডেমি বটা প্রথম অসমীয়া কোন অসমীয়াই লাভ করিছিলে তেতিয়া জুন গড়াকি এই উপন্যাস লিখা জুন গড়াকি ব্যক্তি হয় তেও হয়তো নহবও পারে বেলেগু হব পারে আমাক ইয়াতে উপন্যাস বলি হুদিছে কিন্তু এই উপন্যাসখনে হয়তো প্রথম সাহিত্য একাডেমি বটা লাভ নকৰিবও পাৰে যদি আমাক প্রথম সাহিত্য একাডেমি বটা কোন অসমীয়াই বা কোনখন কোনখন বুকে লাভ কৰিছিল বুলি হুদে তেতিয়া হলে কিন্তু আনসার বেলেগ হব কিন্তু আমাক ইয়াতে যেহেতু উপন্যাস বুলি কৈছে নোবেল বুলি কৈছে তেতিয়া হলে আমি চাব লাগিব প্রথম নোবেল কোনখন হয় অপশন দিয়া হৈছে বনফুল ইয়ারুইঙ্গাম ইয়াত এখন অরণ্য আছিল বেদনার উল্কা কারেক্ট আনসার কি হৈ যাব পাৰে এতিয়া এটো যদি আমি যদি দেখিছো যে প্রথম সাহিত্য একাডেমি প্রথম উপন্যাসখনৰ কথা সুধিছে আমি এটো জানিব লাগিব উপন্যাসখন কোনে লিখিছিলে রাইট আনসার কি আহিছে ইয়াত এখন অরণ্য আছিল নহয় ইয়াত এখন মই চোৱা মই কি কৈছো বারে বারে যে উপন্যাস বনফুল উপন্যাস হয় নেকি বনফুল বনফুল এখন কবিতা পুথি আৰু বনফুল কোনে লিখিছিলে যতীন্দ্ৰনাথ দুৱৰাদেৱে লিখিছিলে ৰাইট যতীন্দ্ৰনাথ দুৱৰা এইটো কেতিয়া হ'ব যেতিয়া আমাক সুধিব ফার্স্ট আসামিজ যোনে কি কৰিছিলে তোমাৰ সাহিত্য একাডেমি অ্যাওয়ার্ড লাভ কৰিছিলে ওকে তেতিয়া হলে এইটো হ'ব ওকে আৰু ইয়াতে আমাক কি আছে বাকি বনফুল নহয় বুলি কলো ইয়াত এখন অরণ্য নহয় বুলিও কলো থাকিল কি ইয়ারুইঙ্গাম আৰু বেদনার উল্কা উপন্যাস বুলি কোৱাৰ লগে লগে নোবেল বুলি কোৱাৰ লগে লগে কি হৈ যাব ইয়ারুইঙ্গাম হৈ যাব ওকে ওকে কোনে লিখিছিলে জানিব লাগিব কোনে লিখিছিলে এইটো কবা যদি আমি ইয়ারুইঙ্গামৰ কথা গম পালো তেনেহলে কোনে লিখিছিলে সেইটোও জানিব লাগিব নামটো কিহেৰে যাব বিৰে যাব বি আই এনেকে যাব এতিয়া বীৰিঞ্চি কুমাৰ হ'ব নে বীৰেন্দ্ৰ কুমাৰ হ'ব কি হয় সেইটো লাগে অ'কে সো নেক্সট কোৱেশ্চন কি আছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ৰিচিভ নোবেল প্ৰাইজ ইন ফিজিক্স পদার্থ বিজ্ঞানত নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিলে নোবেল বঁটাৰ কথা কোৱা হৈছে প্ৰথম ভাৰতীয় কিন্তু কোনটো ক্ষেত্ৰত কোনটো ফিল্ডত কোৱা হৈছে পদার্থ বিজ্ঞান বা ফিজিক্সৰ কথা কোৱা হৈছে হয়নে তো ফিজিক্স কিন্তু আমাক যদি তেনেকৈ নিদি পেলাই এনেকৈ সোধে যে নোবেল বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় কোন আছিলে এইকেইটা কুৱেশ্যনটো আমি খুব ধুনীয়াকৈ জানো হয়নে সকলোৱে জানো কি আছিলে ৰবীন্দ্ৰনাথ টেগোৰ আছিলে ৰাইট ৰবীন্দ্ৰনাথ টেগোৰ আছিলে কিহৰ কাৰণে পাইছিলে তেওঁ পাইছিলে লিটাৰেচাৰৰ কাৰণে পাইছিলে হয়নে লিটাৰেচাৰৰ কাৰণে পাইছিলে অ'কে চ' আকৌ আমাক ইয়াতে সুধিছে লিটাৰেচাৰ আকৌ এটা বস্তু মনত ৰাখিবা কোনখন বুক আছিলে গীতাঞ্জলি বুলি এখন বুক আছিলে ৰাইট চ' ফিজিক্সত সুধিছে আমাক পদাৰ্থ বিজ্ঞানত সুধিছে তো পদাৰ্থ বিজ্ঞানত মই অকণমান আগতে ক'লোঁ প্ৰথম ভাৰত ৰত্ন বঁটা কোনে লাভ কৰিছিলে চি ভি ৰমন চ' ইয়াতেও আমাৰ আনচাৰ কি হৈ যাব চি ভি ৰমন ইজ দ্য কাৰেক্ট আনচাৰ অ'কে ডি সকলোৰে শুদ্ধ উত্তৰ আহিছে ডি অ'কে আৰু আৰু এজনে দিছে 1913 অৰ্থাৎ 1913 চনত পাইছিলে এইটো এইটো ভুল হৈ গ'ল নামটো এক ছেকেণ্ড ঠিক আছে
সো এনেকুৱা বস্তুবোৰ নোট কৰি থৈ দিবা যেতিয়া আমাক ফার্স্ট সুধিব প্ৰথম গৰাকী ভাৰতীয় আৰু যদি আমাক যদি এনেকে সুধে ফার্স্ট ইণ্ডিয়ান ওমেন বুলি যদি সুধে প্ৰথম গৰাকী ভাৰতীয় মহিলা বুলি যদি সুধে তেনেহলে কি হ'ব তেনেহলে কি হয় মাদার টেরেসা বাট মাদার টেরেসা একচুয়ালি ইণ্ডিয়াৰ আছিলে জানো তেওঁটো ইণ্ডিয়াৰ নাছিলে ৰাইট কোড আছিলে যদি ইণ্ডিয়াৰ নাছিলে কোড আছিলে ৰাইট সো এটো কবা ইম্পৰ্টেন্ট নহয় কোড আছিলে ইমান জানিব নালাগে জাস্ট যদি জানিব বিচাৰা তেনেহলে কোড আছিলে যদি জানা তেনেহলে কবা ঠিক আছে ওকে দেন নেক্সট কোৱেশ্চন আমি নোবেল প্ৰাইজৰ বিষয়ে আমি বেলেগকে আৰু এনেকুৱা বেলেগ বেলেগ ক্লাছত যিটো পাৰ্ট টু বুলি ক'লো তাত এনেকুৱা আৰু নোবেল প্ৰাইজৰ ওপৰত কি কি কোৱেশ্চন হ'ব পাৰে মই লৈ আহিম বাৰু মেডিচিনৰ ওপৰত সুধিব পাৰে ইকনমিক্সত সুধিব পাৰে ভাৰতীয় কোনগৰাকী প্ৰথম ব্যক্তিয়ে লাভ কৰিছিল বুলি দেন এতিয়া সোধা হৈছে হু ৱাজ এৱাৰ্ডেড দাদা চাহেব ফাল্কে এৱাৰ্ড আফটাৰ হিজ ডেথ ইয়াতে যিকেইটা অপশ্যন দিয়া হৈছে সেইকেইটা অপশ্যনৰ ভিতৰত মৃত্যুৰ পিছত কাক দাদা চাহেব ফাল্কে বঁটা প্ৰদান কৰা হৈছিলে মৃত্যুৰ পিছত সুধিছে ৰাইট এটাটো আমি জানো পৃথ্বীৰাজ বুলি এটা জানো তাৰোপৰি আৰু ইয়াৰ ভিতৰত এইকেইটা অপশ্যনৰ ভিতৰত কোন হ'ব ৰাজ কাপুৰ হ'ব বিনোদ খান্না হ'ব শশী কাপুৰ হ'ব আৰু সৌৰভ মোদী হ'ব মই অকণমান ইজি কৰি দিওঁ অপশ্যন ডি আৰু এ নহয় থাকিল কি বিনোদ খান্না আৰু শশী কাপুৰ এওঁলোক দুগৰাকীৰ ভিতৰত মৰণোত্তৰভাৱে অৰ্থাৎ মৃত্যুৰ পিছত কাক দাদা চাহেব ফাল্কে বঁটাৰে সন্মানিত কৰা হৈছিলে কি হ'ব পাৰে চাওঁ কিমানে জানে এ যিহেতু মই কৈয়ে দিলোঁ এ বি কিবা এটা হ'ব হয়নে চ' এ বিয়ে আহি আছে বাট কি হ'ব আনচাৰ কি হৈ যাব বিনোদ খান্না ইজ দ্য কাৰেক্ট আনচাৰ বিনোদ খান্নাই পাইছিলে মৰণোত্তৰভাৱে অ'কে পাৰিছোনে কৰিব পাৰিছেনে ৰাজ কাপুৰ নহয় বিনোদ খান্না হৈ যাব যেতিয়া মৰণোত্তৰভাৱে বুলি ক'ব তেতিয়া কি হৈ যাব বিনোদ খান্না অ'কে ঠিক আছে অ'কে চ' নেক্সট কুৱেশ্যন Under State Science Awards 2023, who has been selected for Lifetime Achievement Award? কেইদিনমান আগৰ ঘটনা হয় মানে ঘটনা মিনছ কেইদিনমান আগতে ঘোষণা কৰা হৈছিলে যে ৰাজ্যিক বিজ্ঞান বঁটা 2023ৰ অধীনত আজীৱন কৃতিত্ব বঁটাৰ বাবে কোনে নিৰ্বাচিত হৈছে তেওঁক জীৱনজোৰা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিয়া হৈছে অ'কে তো তেওঁৰ নাম কি হয় মুনমুন দেৱী হ'ব কিশোৰ মোহন পাঠক হ'ব দেৱাংগৰাজ নিয়োগ হ'ব কমলেন্দু দেৱ ক্ৰৰি হ'ব অ'কে এই কুৱেশ্যনটোৰ আনচাৰ বা এই কুৱেশ্যনটো মই মোৰ টেলিগ্ৰাম চেনেলত পলত দিছিলোঁ বহুত দিন আগতে দিছিলোঁ 2023ৰ কাৰণে কাক দিয়া হৈছিলে 2022ৰ কাৰণে কাক দিয়া হৈছিলে যদি কোনোবা তাৰে পৰা চাই আছা তোমালোকে মোৰ টেলিগ্ৰাম চেনেলত থকা কোনোবাই যদি চাই আছা আৰু এই কুৱেশ্যনটো যদি দেখিছিলা তেনেহ'লেতো পাৰিব লাগে এই কুৱেশ্যনটোৰ আনচাৰ চাওঁ এইটো যিহেতু কাৰেণ্ট এফেয়াৰ্ছৰ লগত জড়িত হয় চ' এই কুৱেশ্যনটোৰ আনচাৰ চাওঁ বি আৰু ডি আহি আছে ৰাইট চ' বি আৰু ডি এতিয়া বি আৰু ডি ইয়াছ বি আৰু ডিৰে কিবা এটা হ'ব হয়নে 2023 যেতিয়া কৰি দিয়া হ'ব 2023 যেতিয়া হ'ব 2023 যেতিয়া হ'ব তেতিয়া কি হ'ব কিশোৰী মোহন পাঠক হ'ব আৰু কমলেন্দু দেৱ ক্ৰৰি কেতিয়া হ'ব যেতিয়া 2022 বুলি কোৱা হ'ব অ'কে চ' বি আৰু ডি ঠিকে আহিছে আন্দাজটো ভুল হোৱা নাই ঠিকে আহিছে ওকে সো নেক্সট কোৱেশ্যন হু এমং দ্য ফলোয়িং হেজ বিন এৱাৰ্ডেড দ্য পদ্মশ্ৰী ইন 2023 নিম্নলিখিত সকলৰ ভিতৰত কোনে 2023 চনৰ পদ্মশ্ৰী বঁটা লাভ কৰিছিলে পদ্মশ্ৰী বঁটাৰ কথা কোৱা হৈছে 2023 চনত কাক দিয়া হৈছে নামকেইটা আমি যেতিয়া দেখা পাম তেতিয়া আমি গম পাম যে আমাৰ অসমীয়া ব্যক্তিৰ বিষয়ে কোৱা হৈছে অপশ্যন দিয়া হৈছে হেমপ্ৰভা চুতীয়া ধনেশ্বৰ ইংতি কৃষ্ণকান্ত সন্দিকৈ আৰু অমলাপ্ৰভা দেৱী এটা বস্তু আমি দেখি গম পাওঁ অমলপ্ৰভা দেৱী কি হয় তেওঁ বা কৃষ্ণকান্ত সন্দিকৈ যি কোৱা তেওঁলোক দুগৰাকী এই ৰিচেণ্টলিটো হ'ব নোৱাৰে ৰাইট তেওঁলোকক আগতে এইবোৰ বঁটা প্ৰদান কৰা হৈছে তেওঁলোক ৰিচেণ্টলি নহয় ৰিচেণ্টলি হ'লে 2023ৰ কথা হ'লে হেমপ্ৰভা চুতীয়া আৰু ধনেশ্বৰ ইংতিৰ এগৰাকী হ'ব এগৰাকীক 2022ত দিয়া হৈছিলে আৰু এগৰাকীক 2023ত দিয়া হৈছিলে চ' আমি যদি চাওঁ তেনেহ'লে কি হ'ব ধনেশ্বৰ ইংতি হ'বনে ধনেশ্বৰ ইংতি হ'বনে কি হ'ব আমাক যেতিয়া 2023ৰ কথা যেতিয়া কোৱা হ'ব তেতিয়াহ'লে 2023ত ধনেশ্বৰ ইংতি নে হেমপ্ৰভা চুতীয়া হ'ব তো ইয়াতে কি হ'ব হেমপ্ৰভা চুতীয়া হ'ব যেতিয়া 2023 কোৱা হ'ব ধনেশ্বৰ ইংতি হ'ব যেতিয়া 2022 বুলি কোৱা হ'ব ঠিক আছে বুজি পাইছোঁ বহুতৰ কিন্তু ধনেশ্বৰ ইংতি আহি আছিলে বহুতৰ ধনেশ্বৰ ইংতি বুলি আহি আছিলে কিন্তু নহয়
Then next, which of the following person is not associated with the Padma Vibhushan Award? Nimnolikhito hokolor bhitorot kun goraki byakti Padma Vibhushan botar hoite jorito nohoy? Mane ohomore hudise tare egoraki nohoy baki tinigoraki ki hoy Padma Vibhushan botar hoite jorito. Kyo etu enekua ke aniso? Karon tetia ami gom pam no je amak jodi question hude je tolor ohomia kun goraki byakti Padma Vibhushan bota dia hoisele. Suppose etai answer right hobo kintu ami jodi tinio goraki name jodi monot rakhu tenahole amar kane bhal. Etia yate ami jodi sao Amol Prabha Das teu jodito hoy kintu teu ki korisile bota protekkhan korisile. Okay, teuku bota dia hoisile protekkhan korisile tothapio ami jodito bulia teuk dhorim. Then Bimola Prasad Soliha teuku bota dia hoisile 1971 aru last kun hobo pare. Option ase Bhupen Hajorika aru Krishnakanta Hondikoy. Euluk dugorakir kun hobo pare. আমাক কি বটা বুলি কৈছে পদ্ম বিভূষণ বুলি কৈছে তো 2022 12 চনত দিয়া হৈছিলে কাক দিয়া হৈছিলে ভূপেন হাজৰিকা তো কৃষ্ণকান্ত হন্দি কয় আমাৰ কৰেক্ট আনসার হ'ব কৃষ্ণকান্ত হন্দি কয় দেৱ ইয়াৰ হৈতে জড়িত নহয় ভূপেন হাজৰিকা বুলি দেখি পালে ভূপেন হাজৰিকা দি আছে নেকি নো নো এবাৰ ভালকে সোৱা ভূপেন হাজৰিকা নেকি বাইদ মই কি হুদিছো ভূপেন হাজৰিকা 2012 চনত তেও পদ্ম বিভূষণ বটা লাভ কৰিছিলে আৰু তেও কি হয় তেও মৰণোত্তৰভাৱে লাভ কৰিছিলে ওকে সো ম্যাক্সিমাম আনসার এটো আহি আছে ভূপেন হাজৰিকা তো ভালকে অকমান পঢ়িব লাগিব সাব লাগিব নেক্সট কোৱেশ্চন হুইচ অফ দা ফলোইং পারসনস হ্যাজ ওয়ন দা 2022 সাহিত্য একাডেমি অ্যাওয়ার্ড ফর দা আসামিস ল্যাঙ্গুয়েজ নিম্নলিখিত কোন গৰাকী ব্যক্তিয়ে অসমীয়া ভাষাৰ বাবে 2022 চনৰ সাহিত্য একাডেমি বটা লাভ কৰিছে আজি বেছি হোমৱৰ্ক দিয়া নাই এটো মই হোমৱৰ্ক দিও নেকি অপচন কি দিয়া হৈছে অনুৰাধা শর্মা পূজাৰী মনোজ কুমাৰ গোস্বামী নীলমণি ফুকন আৰু ৰশ্মি চৌধুৰী ওকে অসমীয়া ভাষাৰ কাৰণে কৈছে 2022 চনত কৈছে ৰাইট তো অসমীয়া ভাষাৰ কাৰণে 2022 চনত সোৱা নীলমণি ফুকন আৰু ৰশ্মি চৌধুৰী নহয় তোমাৰ এফালে কি থাকিল অনুৰাধা শর্মা পূজাৰী আৰু মনোজ কুমাৰ গোস্বামী যদি মনোজ কুমাৰ গোস্বামী হয় কোনখন বুকৰ কাৰণে পাইছিলে ভুল হত্য বুকখনৰ কাৰণে আৰু যদি অনুৰাধা শর্মা পূজাৰী হয় তেনেহলে কোনখন বুক আছিলে ইয়াত এখন কি সেইখন আছিলে নে কি হ'ব পাৰে সো এটো আনসাৰ এটো কি হয় আনসাৰটো মোক কবা যিটো তোমালোকে ভাবি আছা মই জানো কোনটো ভাবি যায় এটো নহয় যিটো ভাবি আছা সেইটো নহয় আনসাৰ কি আহিছে Yes, jitu basic answer ahi ase hetu kintu nohoy mo koi dilo jitu basic ahi ase hetu nohoy ki hoy etu okoman saba site hoy diba boro bhakat kuntu dia hoisile nepali bhakat kuntu dia hoisile amar ohomia amar ohomor falor pora aru ohomia bhakat kak dia hoisile heket ei tinita bostu e asile to ei tinita bostu monot rakhit hoy diba thik ase easy kori dilo ki poribo lage koito dilo byakti gora ke gora ke nam tu nije ulabo parim hoy na nai to next question to nai এখন হল আজি সাগে এখিনি লৈকে আছিলে কোয়েশ্চন তো এটো লাস্ট কোয়েশ্চনও আছিলে হোমওয়ার্ক হৈ গল আৰু ইয়াৰে পিডিএফ এটো ইয়াতে দিয়া হৈছে মানে পাই যাবা ৰিমজিম ডেস্ক একাডেমি এটো চেনেলত পাই যাবা ঠিক আছে আৰু আনসার কেটাও কি হয় তাতে কৈ দিম দিয়া ঠিক আছে যদি বহুতে হয়তো নুৱাৰাও কি হয় আনসার কেটাও কি হয় কৈ দিম আৰু যদি নুৱাৰা তেনহলে কমেন্ট কৰিবা বেছি যদি নুৱাৰা নুৱাৰক বুলি আহে তেনহলে মই নেক্সট ক্লাছত কৈ দিম ওকে সো আজি লৈকে এখিনি আহিলে সো হেকৰ এটা কথা কব বিচাৰো যে জিবুৰে আমিও বহুত কষ্ট কৰি ক্লাস কেটা এনেকে কোৱেশ্চনবোৰ লৈ পেলাই তোমালোকৰ কাৰণে বা আপোনালোকৰ কাৰণে বহুত কষ্টৰে এটা ক্লাস এনেকে লৈ আহো গটিকে জিখিনি আমাৰ পৰা পঢ়িব বিচাৰে তেওঁলোকক ওয়েলকাম আৰু জিখিনে ফালতু ফালতা কমেন্ট কৰিব বিচাৰে তেওঁলোকে ক্লাস একদম নাসাবা তোমালোকে চালেও নাসালেও মোৰ একো ফৰক নপৰে তোমালোকে দুই এটাই সাবা নাসাবা মোৰ একো একো আহেও একো না যায়ও কম পাইছা ওকে সো ইয়াৰে পার্ট 2 লৈ আহিম ওকে তো জাস্ট লাস্টৰ এটা কথা কম জেনেকুৱা শিক্ষক তেনেকুৱা শিষ্য হেটো আৰু ওকে সো ইয়াৰে পার্ট 2 লৈ আহিম ওকে আৰু তেতিয়া লৈকে নেক্সট এটা কিবা এটা ক্লাছত লৈ আহিম বাৰু ইয়াৰ পার্ট 2 কাৰণ এখিনি এৱৰ্ড নহয় আৰু এৱৰ্ড আৰু এৱৰ্ডৰ বিষয়ে আমি চাব লাগিব ওকে তো লাভ ইউ অল নিশ্চয় আহিম আৰু আহিম থ্যাংক ইউ সো মাছ ক্লাছটো চাই থকাৰ কাৰণে লাষ্ট কৈছোঁ ক্লাছটো লাইক এটা কৰি দিবা শ্বেয়াৰ কৰি দিবা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত অ'কে অ'কে সো আজি ইয়াতে সামৰিছোঁ ভালকৈ থাকিবা ভালকৈ পঢ়িবা টাটা বাই বাই